হেল্ল' এভ্ৰি ৱান আজি আমি দেখা সৰস্বতী শিশু মন্দিৰ পঢ়ু বা প্ৰথম শ্ৰেণীৰ ভাই ভনী মানে যোন বাৰ্ষিক পৰীক্ষা হ'ব সেই বাৰ্ষিক পৰীক্ষাৰে কেজেক্টৰ কেতিয়াবা মাৰ্ক পৰীক্ষা হ'ব একাৰ কোৱশ্চন আচিব আমি এই ভিডিঅ'ৰে দেখা প্ৰথমে দেখা সাহিত্য চবজেক্টৰ ট'টাল মাৰ্ক হ'ব পিলা মানে টোটাল মাৰ্ক পৰীক্ষা হ'ব ট'টাল মাৰ্ক পৰীক্ষা হ'ব শহে নম্বৰৰ বা শহে মাৰ্কৰ পৰীক্ষা হ'ব সেই লিখিত হ'ব পঁচত্তৰ মাৰ্ক আৰু পঁচিছ মাৰ্ক হ'ব তোমাৰ মৌখিক তো কোচ্চন পেটৰ্ণ কিপৰি ৰ আলোচনা কৰিব প্ৰথমে এক নম্বৰৰে যি কোৱশ্চন আচিব শ্ৰুত শ্ৰুত লিখন শ্ৰুত লিখন ৰছ মাৰ্ক শ্ৰুত লিখন কয় পিলা মানে কোনো এক পাঠৰ কেজি চেণ্টেন্স ডকাদায় তাহু শুনি শিশু ভাই ভনী মানে লিখা যদি ঠিক ভাৱেৰে লিখি থাকে সেইটো দশ মাৰ্ক মিলিব নম্বৰ টু ৰে অঁ সুন্দৰ হস্তক্ষৰ শিশুমান দৈনিক হস্তক্ষৰ খাটা কু দেখি এতিয়া মূল্যংকন কৰা যায় যি ৰ পঞ্চমাৰ্ক ত নম্বৰ থ্ৰি অখন গোটেই গোটেই বাক্য কুধ লেখি বাক্য কু বিনা লিখিবি এইপৰি তুমি গোটে পেপর দিয়া যায় এপরি গুডে পেপর দিয়ে যায় যে গার থাই সে গার মধ্যে লেখা পড়ে এবং গোটিয়ে সেটেন্স কু বিনা গার লু পড়ে থাকে তাহার পাঁচ মার্ক তা অব্বর চারে আসব শূন্যস্থান পূরণ কর যেটা কি অর্থাৎ পাঁচটি প্রশ্ন থাক শূন্যস্থান পূরণের পাঁচ মার্ক তাৰপৰা অঁ শব্দ চজাডি লেখ যোনকি পাঁচ মাৰ্ক ৰ এইটা পাঁচটি প্ৰশ্ন আচিব পাঁচ মাৰ্ক ঠিক সেইবাবে ছ নম্বৰ প্ৰশ্নোত্তৰ প্ৰশ্ন পুস্তকু প্ৰশ্ন উত্তৰ আচিব কোনো পুষ্টক ৰ তোমাৰ প্ৰশ্ন উত্তৰ আচিব তিনি তিনি ন তিনি প্ৰশ্ন আচিব তিনিটি গোটেই প্ৰশ্নৰ মাৰক হ'ব তিনি মাৰ্ক এতিয়া তিনটি প্ৰশ্নৰ উত্তৰ দিলে তিনি তিনি নাৰ্ক ৰহিব আম মিলন যোনটাকিছ মাৰ্ক অঁ ছি থিলন কৰিবাৰ্ক মিল আঠ নম্বৰ আচিব যুক্তক্ষৰ বিশ্লেষণ যোনাকি পাঁচ মাৰ্ক ৰ প্ৰশ্ন আচিব পাঁচ যুক্তক্ষৰ বিশ্লেষণ কৰিব পাৰিব ন নম্বৰ অঁ ভ্ৰম সংশোধন কৰিব যোনাকি পাঁচ মাৰ্ক ৰ ପାଞ୍ଚଟି ପ୍ରଶ୍ନ ଆସିବ ତାପରେ ଅଛି ମାତ୍ରା ଲଗାଇ ଶବ୍ଦ ଗଠନ କରିବ ଯେଉଁଟାକି ତୁମର ରହିଛି ପାଞ୍ଚ ମାର୍କ ଠିକ୍ ସେହିପରି ମୂଲ ଅକ୍ଷରକୁ ଲଗାଇ ଶବ୍ଦ ଗଠନ କରିବ କେତୋଟି ଅକ୍ଷର ଦିଆଯାଇଥିବ ସେ ଅକ୍ଷରରୁ ଗୋଟେ ଗୋଟେ ଶବ୍ଦ ଗଠନ କରିବାକୁ ପଡ଼ିବ ଯେଉଁଟାକି ତୁମର ପାଞ୍ଚ ମାର୍କ ରହିବ ତା'ପରେ ଅଛି ପ୍ରକଳ୍ପ କାର୍ଯ୍ୟ ଯେଉଁଟାକି ତୁମର ଦଶ ମାର୍କ ରହିଛି ଏଇଟା ହେଲା ଟୋଟାଲ ତୁମର ଲିଖିତ

ক্ষুদ্ৰ গল্প ঠিক সেই ক্ষুদ্ৰ গল্প অ বিষ বস্তুৰ ক্ষুদ্ৰ প্ৰশ্ন পচাৰি যাব যোনটাকি দশ মাৰ্ক ৰোটাল তোমাৰ পঁচিছ মাৰ্ক এইপৰি ভাৰত তোমাৰ সাহিত্য বহিৰে শহে মাৰ্কৰ পৰীক্ষা হ'ব তাৰপৰা দেখিবা নেক্সট দেখিবা ইংলিছৰ ট'টাল মাৰ্ক হ'ব ট'টাল শে মাৰ্কৰ পৰীক্ষা হ'ব

ঠিক সেইপৰি আ দ কোৱশ্চন আচিব দুই দুই চাৰি দুইটি কোৱশ্চন আচিব চাৰি মাৰ্কৰ এৰেঞ্জ দ লেটৰছ ত লেটৰ গুড়ি সজাইবোৰ কোৱা যায় সেইটাই দুই মাৰ্ক এখন এৰেঞ্জ দ ৱাৰ্ড গুড়ি সজাইপৰাই কৈ থৈ হ'ল তোমাৰ দুই মাৰ্ক ফাইন দ মিচিং লেটৰছ মিচিং লেটৰ পৰা দুই মাৰ্ক এ তোমাৰ চিক্স ট্ৰান্সলেচন যোন ওড়িয় ইংল্লিশ্ৰ অনুবাদ কৰিব সেটা হচ্ছে তোমার চারি মার্ক এইপরি ভাব কোডি মার্ক রিটিং হব এবং ওভারঅল পিলা মানে তোমার মৌখিক হোক কনভরসেসন কথাবার্তা যেটা অনুভব পাঁচটা কোয়েশ্চেন সঠিক উত্তর দে কোড়িয়ে মার্ক চার পঞ্চা কোড়িয়ে অপর বুক রিডিং বহি পড়া কেবে পাঁচটি যেটা কি গোটে তিন মার্ক রয়েছে তো পাঁচ পনেরো মার্ক গোটিয়ে রাইন কহিলে দশ মার্ক মিলি এরেঞ্জ দ লটর্স অক্ষর গুলো সজাই কহিলে তোমার দুই তিরিশ ছোশ্চন আসলে দুই মার্ক লেখায়ে মার্ক মিলি ঠিক সেইভাবে ফিল ফিল ইন দ্য ব্লাঙ্ক যেটা আছে চারিমার্ক শূন্যস্থান পূরণ করার কোথায় চারি মার্ক রুইটি কোয়েশ্চন আসব সে ডু এজ ডাইরেক্টার যেটা তোমার অপোজিট ওয়ার্ড আছে গ্ৰামাৰৰ কোৱশ্চন আচিব যোনাকি তোমাৰ দহ মাৰ্ক ৰ দুই পঞ্চা দহ পাঁচটি কোৱশ্চন আচিব গোটেই কু দাৰ্ক লেখাই দহ মাৰ্ক ৰহ হেণ্ড ৰাইটিং দেখি তোমাৰ সুন্দৰ হস্তক্ষৰ দেখি তোমাৰ পাঁচ মাৰ্ক মিলিবেক্ট ৱৰ্ক দেখি তোমাৰ দহ মাৰ্ক মিলে তোমাৰ শহে মাৰ্কৰ পৰীক্ষা হ'ব নেক্সট দেখিবা ঠিক সেইপৰি তোমাৰ গণিত পুস্তৰ কোশ্চেন প্যাটার্ন দেখবা তো এখানে মৌখিক তোমার দশটি প্রশ্ন আসব যেটা কি গোটি কু দুই মার্ক হব যেটা কি টোটাল হচ্ছে কোড়িয়ে মার্ক মৌখিক আসব এবং বাকি যে লিখিত হব তা তোমার লিখিতর যে অ টোটাল মার্ক হচ্ছে শহে মার্ক পিলা মানে তো লিখিতরে দুই নম্বর বিশিষ্ট প্রশ্ন আটটি আসব যেটাকে দুই অষ্টা ষোলো গোটিয়ে প্রশ্ন কুকুর দুই মার্ক তো আটটি প্রশ্ন উত্তর লেখা ষোলো এটা কেউঠি আসবে না বৈদিক গণিত রুটি আসবৈিক গণিত রুইটি প্রশ্ন আসব বা অন্য পুস্তকর আসব তাপরে তোমার নম্বর থ্রি নম্বর বিশিষ্ট প্রশ্ন আটটি য' কি আঠ চৌবিশ গোটেই কু তিনি মাৰ্ক লেখাই অঁ তই বৈদিক গণিতৰ দুইটি প্ৰশ্ন আচিব বাকী অন্য় পুস্তকু আচিব তাৰপৰা ধাৰা গণিত যে তুমি অঁ নু ছ প্ৰশ্ন কৰিব পাঁচশ তিৰিছ হ'ল তাৰপৰা তোমাৰ প্ৰকল্প কাৰ্য ৰ দশমাৰ এই ভাৱে তোমাৰ শহে মার্ক পরীক্ষা হব বিজ্ঞান পুস্তকর টোটাল মার্ক হচ্ছে মোট মার্ক হচ্ছে পচাশ মার্ক নম্বর এক রে আসব ঠিক শব্দ বাঁশে শূন্যস্থান পূরণ কর যে চারটি প্রশ্ন আসব গোটি মার্ক রয়েছে টোটাল হব চার মার্ক ঠিক সেইপর তোমার নম্বর দুই ভুল ঠিক চিহ্ন দিয় রয়েছে মার্ক ঠিক সেইপর অলগা শব্দ বাছ চারি মার্ক রইছি স্তম্ভ মিলন চারিমার্ক রয়েছে প্রশ্ন উত্তর তিনটি দে গোটেকু তিন মার্ক তো তিন তেমি নার্ক মিলি ঠিক সে মৌখিক অখিক দশটি অনেক প্রশ্নর মূল্য হচ্ছে মার্ক টোটাল হব তোমার মার্ক ठीक से प्रकल्प कार्य तुमको पांच मार्क दिज्व विद्यालय रु तो टोटाल तो होगा तुम पचास मार्क नेक्स्ट देख सामाजिक অঁ তোমাৰ মোট মাৰ্ক ৰ পচাছ মাৰ্ক এক নম্বৰ আচিব বন্ধনী মতে ঠিক শব্দ বাচ্ছ শূন্যস্থান পূৰণ কৰ চাৰি চাৰি মাৰ্ক ভুল বা ঠিক চিহ্ন দিয় চাৰি মাৰ্ক অলগা শব্দ বাছ তিনি মাৰ্ক ৰন কৰ চাৰি মাৰ্ক ৰ তাৰপিছত প্ৰশ্নৰ উত্তৰ পাঁচটি প্ৰশ্নৰ উত্তৰ গোটেই বা দুইটি শব্দ লেখক হৈ থাকিব যশ মাৰ্ক দুই পঞ্চা দহ মাৰ্ক মিলিব প্ৰকল্প কাৰ্য তুমাৰ পাঁচ মাৰ্ক মিলিব মৌখিক দহটি আচিব এবং গোটে কু দুই মার্ক দশ দিনে কোড়িয়ে মার্ক টোটাল হয়ে গেল তোমার কত পচাশ মার্ক প্রশ্ন আসব তা তোমার সংস্কৃত তাপরে তোমার সংস্কৃত পিলা মানে টোটাল মার্ক হচ্ছে পচা মার্ক এম পূর্ণ মার্ক পচাশ রহব এক নম্বর আছে তোমার পুস্তক পঠনম তোমাৰ বহি পঢ়িব পুস্তক পঠন বহি পঢ়িব তোমাৰ মিলিব তুমি দশমাৰ্ক পুষ্টক পঠন দশমাৰক মিলিবই নম্বৰ অমৰ দ্ৰব্যাণী দৰ্শতা কোনো বস্তুক দেখা পাই কোৱা যাব যোন তোমাৰ পাঁচটি প্ৰশ্ন আছে দশমাৰ্ক মিলিব ঠিক সেইবাবে সংস্কৃতে ন বদতু সংস্কৃতিৰে কয় কোৱা যাব ଯୋଉଟା କି ତମର ଅଛି ପାଞ୍ଚଟି ପ୍ରଶ୍ନ ଥିବ ସେଇଟା ଅଛି ଦଶ ମାର୍କ ତାପରେ ତମର ମାସ ମାତୃଭାଷା ମାତୃଭାଷାରେ କହିଲେ ତମକୁ ପାଞ୍ଚଟି ମାର୍କ ଏକ ମାର୍କର ପାଞ୍ଚ ମାର୍କ ମିଳିବ ତାପରେ ଆସ ପ୍ରଥମ ଅକ୍ଷର ନିତୁଆ ଶବ୍ଦ ଗୋଟିଏ ପ୍ରଥମ ଅକ୍ଷର ଥିବ ସେ ପ୍ରଥମ ଅକ୍ଷରକୁ ନେଇ ଆମେ କଣ କହିବ ନା ଶବ୍ଦ ଗଠିତ ଗଠନ କରିବ তথাৰে তুমি মিলিব পিলা মানে দহ মাৰ্ক দুই পঞ্চায়ত দশ মাৰ্ক মিলিব প্ৰকল্প কাৰ্যম যে পাঁচ মাৰ্ক এঠা তুমি মনে ৰখা এঠাৰে পিলা মানে সংস্কৃত পৰীক্ষাৰ মৌখিক হ'ব পঁচাছ মাৰ্ক এব প্ৰকল্প পাঁচ মাৰ্ক হ'ল পিলা মানে এঠাৰে তুমাৰ লিখিবাৰ কিছু নাই সংস্কৃতৰে মৌখিক হ'ব এব প্ৰকল্প কাৰ্য পাঁচ মাৰ্ক ৰ নেক্সট দেখিবা ତୁମ ଚିତ୍ରାଙ୍କନ ପିଲାମାନେ ଏକଟି ପ୍ରଶ୍ନ ଆସିବ ଯେଉଁଟାକି ସାଧା ଚିତ୍ର ଗୁଡ଼ିକ କାଟିବା ପାଇଁ କହିବି ଦୁଇଟିରୁ ଦୁଇଟି ପ୍ରଶ୍ନ ଆସିବ ସେଥିମଧ୍ୟରୁ ଗୋଟିଏ ପ୍ରଶ୍ନ ବା ଗୋଟିଏ ଚିତ୍ର କାଟିବ ସାଧା ଚିତ୍ର ଯେଉଁଟାକି ତୁମର କୋଡ଼ିଏ ମାର୍କ ରହିଛି ଏବଂ ଖ ବିଭାଗରୁ ତୁମର ଅଛି ଦତ୍ତ ଚିତ୍ରକୁ ବଡ଼ କରି ଅଙ୍କନ କରି ଚିତ୍ର ରଙ୍ଗ ଦିଅ ଗୋଟିଏ ଚିତ୍ର ଦେଇଥିବ সেই চিত্ৰ কু বিত্ৰ কৰাৰ ৰং দিব তুমাৰ ৰচি পঁচিছ মাৰ্ক আৰু প্ৰকল্প কাৰ্য পাঁচ মাৰ্ক ট'টাল হ'ল তোমাৰ পচাশ মাৰ্ক নেক্সট দেখিবা সেইবোৰ সাধাৰণ জ্ঞানৰ মোট অংক হ'ল পচাশ মাৰ্ক পুস্তকু তোমাৰ চালিছ টি প্ৰশ্ন আচিব গোটেই কুকাৰ্ক চালিছ মাৰ্ক প্ৰশ্ন সংখ্যা পঁয়লিছ ৰতিক ঘটনা বুলি পাঁচটি যোনটাকি তোমাৰ দশমাৰ ৰ মোট হৈগলা তোমাৰ পচাছ মাৰ